মূল সুতিলৈ উভতিল বৰাকৰ দুটাকৈ ৰিয়াং উগ্ৰপন্থী সংগঠন UDLA আৰু BLAU নামৰ দুই উগ্ৰপন্থী সংগঠনৰ আত্মসমৰ্পণ কাটিছৰাত আনুষ্ঠানিকভাৱে আত্মসমৰ্পণ কৰিলে 1000ৰো অধিক সদস্যই বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী মন্ত্রী পিয়ুষ হাজৰিকাৰ উপস্থিতিত আত্মসমৰ্পণ কৰে ৰাজেশৰকী নেতৃত্বাধীন BLAU আৰু ধন্য নাম ৰিয়াং নেতৃত্বাধীন UDLAৰ প্ৰায় 1000 জন উগ্ৰপন্থীয়ে আত্মসমৰ্পণ কৰে কাটিছৰাৰ চালমৰ্স উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত আত্মসমৰ্পণ অনুষ্ঠান অনুষ্ঠিত হয় কাছাৰ করিমগঞ্জ আৰু হাইলাকান্দি জিলাত সক্ৰিয় আছিল বিদ্রোহী সংগঠন দুটা লৈজিক যে হাইলাকান্দি জিলাৰ কাটলিছৰা বিধানসভা সমষ্টিৰ অসম মিজোৰাম সীমান্তত এই দুই বিদ্রোহী সংগঠনে অপহৰণ হত্যা আদিকে ধৰি বিভিন্ন অসামাজিক কাৰ্যকলাপত ট্ৰাক সৃষ্টি কৰি আহিছে তেওঁলোকে যিটো অনুভৱ কৰি আছে যে আমাক কোনেও নাচায় এই অঞ্চলবিলাকক কম দিনৰ ভিতৰতে পৰিৱৰ্তন হয় বৰাকবিলিৰ বাকী জাগাৰ নিচিনা উন্নত হৈ যাব UDLF আৰু ব্ৰুৰ সংগঠনৰ এই অস্ত্ৰ সম্বৰণে বৰাকভেলীলৈকে স্থায়ী শান্তি কঢ়িয়াই আনিব আৰু ডেভেলপমেণ্ট ত্বৰান্বিত হ'ব বিৰোধীৰ ভূমিকা বিৰোধীতে কৰিম যিটো গাফিলতি আছে সেইটো ধৰিম কিন্তু এইটো এটা ভাল কাম কৰি আছে বৰাকৰ নামত তিনিটা জিলাৰ যিটো শান্তি ফ্ৰী গুৰি পাম সেইটো যোৱা গভৰ্ণমেণ্টত কংগ্ৰেছত পোৱা নাই আজিৰ দিনত পাইছোঁ সেইকাৰণত আমাৰ মুখ্যমন্ত্ৰীক আমি ধন্যবাদ দি আছোঁ আৱাৰ মেইন ডিমাণ্ড ৱাজ ৰিয়াং অট'নমাছ কাউঞ্চিল বাট আৰ্লিয়াৰ আছাম গভৰ্ণমেণ্ট হেজ ডিচাইডেড দেট বড়োছ এণ্ড ৰিয়াংছ আৰ চেম ইন চেম কেটেগৰী দেয়াৰ কালচাৰ আৱাৰ কালচাৰ লেংগুৱেজেছ ওৱান অট'নমাছ কাউঞ্চিল দেট ইজ বড়ো কাছাৰী ৱেলফেয়াৰ অট'নমাছ কাউঞ্চিল হুইচ হেভ বিন গিভেন আছ লাষ্ট ইয়াৰ ইন 17 জানুৱাৰী 2021 তেওঁলোকৰ লগত কথা পতা হৈছে লিডাৰবিলাক একেলগে আহিছে তেওঁলোকে একেলগে ডিমাণ্ড দিছে আৰু আজি তেওঁলোকে অস্ত্ৰ সম্পূৰণ কৰিব কৰাৰ পিছত যিখিনি আৰু আনুষ্ঠানিক কাম আছে সেইখিনি কৰা হ'ব তাৰপিছত তেওঁলোকৰ ৰিহেবিলিটেশ্যনৰ পৰা চিন্তা কৰা হ'ব আৰু আমি কামখিনি এনেকৈ কৰিম যাতে ভৱিষ্যতে ইয়াত আৰু কোনো উগ্ৰপাতী সংগঠনৰ জন্ম নহয় আকৌ দ্বিখণ্ডিত হ'ব নেকি অসম পশ্চিমবংগ পশ্চিমবংগ আৰু অসমৰ